प्रिय स्टूडेंट्स आशा करूँ तुम लोग भले कुशले आसा भाई भगवान भले कुशले राखिसे तुम लोग भाई स्कूल के क्या खुले कोई ठीक ना तुम लोग भले घर पढ़ा शुना करी पढ़ाई तुम लोग भिडिओ मनोजे सबा घर चेस्ा पढ़ने मा हाथ सहय लगे स्कूल खुलिले जी दी तुम लोग स्कूल खुलिले चाहो पुनः रिभाइज कर क्लास टू क्लास टू तुम लोग स्ट्रीमेटी साम्स द डिफरेंस ये तुम लोग ना पैसा आगले पबा इन प्रयोजन नथापि मैं अक देखा दी ठीक है एक्सरसाइज फोर जी पेज नम्बर 72 किताबिलक मिली लो 72 एक्सरसाइज फोर जी स्ट्रीमेट माने धरा एने स्ट्रीमेट माने एने विन पातीसूँ सकाम पातीसूँ धरा मानु 150 মানুহৰ কাৰণে ধৰা ইমান ইমান লাগিব ইমান ধৰা আটা ইমান লাগিব তেনেকুৱা ষ্ট্ৰিম এটা কৰি পেলাই যেনেকে কৰে ঠিক তেনেকুৱা নিচিনা কথা মানে ষ্ট্ৰিমে কৰি পেলাই কাম কৰে না ইকুৱেট নহয় ধৰা 150 মানুহৰ কাৰণে খানা বনাইছে কিন্তু 200 আহিব পাৰে বা 160 জনো আহিব পাৰে বা 140 জনো আহিব পাৰে মানে 150 জনৰ কাৰণে বনাইছে বা 120 জনো আহিব পাৰে 160 জন আহিব পাৰে মানে 10-12 জন বেছি হ'ব পাৰে 10-12 জন কম হ'ব পাৰে তেনেকুৱা নিচিনা ধৰা একেবাৰে মানুহ নহ'ব পাৰে তেনেকুৱা হ'ব পাৰে কিবা এটা ষ্টিমেটত বনাই তেনেকুৱা ষ্টিমেট মানে লৈ লয় এতিয়া ধৰা এনেকুৱা এটা কথা যদি কওঁ 53 মই যদি কওঁ 53 53 कार मजद आस गम पाने 50 और 60 मजद 53 आने 50 कि 30 जी संख्या ऊर थके संख्या पाति पे लगे इतना दी सीमेट द साम्स अफ डिफारेन्स साम डिफारेन्स इतना के डिफारेन्स हम चाबाच एक्सारसाइज फोर जी टू इन्हें इन प्रयोजन नेशन इन क्लियरलि नजानी हम नपाले हम क्लियरलि मानने हेरी तो आ परीक्षा एटा प्लस माइनस एक्सरसाइज फोर जी ए टू चुना टेनर घर वन घर मैं इतना 53 और आज 29 53-29 तो आम माइनास लगे माइनास एस्टिमेट लगे एस्टिमेटर आम कि हम चाबाच ये लगते एक घर पाव लगे ये टेनर घर ये वन घर बना ला तक
এটো আমি কৰি চাওঁ এটো এটো কৰিলে কি হ'ব চাওঁ 9 প্লাস 3 ইজ ইকুয়াল টু 12 12 4 2 কৰিলে 1 2 হেৰি হ'ব 1 5 প্লাস 2 7 7 প্লাস 1 ইজ ইকুয়াল টু 8 মানে আমি 82 পালোঁ 53 টো আমাৰ কিহৰ ওচৰত 50 ৰ ওচৰত গতিকে আমি কিমান পাতি 50 পাতি তাৰপিছত 29 টো কিহৰ ওচৰত পাওঁ 30 ৰ ওচৰত আমাৰ ইয়াত কিমান পালোঁ ষ্টিমেটত 50 পালোঁ অ ইয়াছ বুজি হৈছে দেই ভুল হৈছে মাইনাছে কৰিব লাগে 5 ওপৰত 3 গ'লে কিমান হ'ব 20 এইটো মাইনাছ কৰিব লাগে চৰি ভুল হৈ গৈছে 13 পৰা 9 গ'লে কিমান থাকিব আমাৰ মাইনাছে কৰিব লাগে দেই প্লাছ কৰিছিলোঁ মই ভুল হৈ গৈছিলে তাৰপাছত আমাৰ 5 পৰা 2 অ 5 নহয় 4 পৰা 2 টো গ'লে 2 থাকিব ইয়াতে 1 এটা বৰিং বড়ো হ'ল বড়ো 13 পৰা 9 গ'লে 2 থাকিলে তাৰপাছত 5 পৰা 5 নহয় ইয়াৰ পৰা 1 এটা গুচি গ'ল ইয়াত 4 থাকিলে 4 পৰা 2 গ'লে 2 থাকিব 22 আৰু 20 পাৰ্থক্য আছে জানো কিবা নাই ইমান পাৰ্থক্য নাই 2 এটাই ভাল কিবা মানে 20 আৰু 22 এইটো ইষ্টিমেটত কৰিব লাগিব মানে 0 ওপৰত কৰিব লাগিব 0 ওপৰত কৰিব লাগিব 53 টো 50 ৰ ওচৰত থকাৰ কাৰণে আমি 50 পাতিলোঁ 29 টো 30 ৰ ওচৰত থকাৰ কাৰণে 30 পাতিলোঁ নেক্সট অংকটো চোৱাচোন নেক্সটটো আমাৰ প্লাছ কৰিব লাগে এইটো আমাৰ মাইনাছ নেক্সটটো আমাৰ প্লাছ কৰিব লাগে অলপ জানিলে হ'ব ইমান জানিব নালাগে ইমান এইটো দৰকাৰী নহয় নৰ ঘৰ এইটো আমাৰ প্লাছ কৰিব লাগে 2 5 8 6 প্লাছ কৰা কিমান হ'ব 5 প্লাছ 6 ইজ ইকুৱেল টু 11 11ৰ 1 বুলিব 1টো আমাৰ ফেইলিং হ'ব মানে 1টো ফেইলিং হ'ব নেক্সট 8 প্লাছ 2 ইজ ইকুৱেল টু 10 10 প্লাছ 1 ইজ ইকুৱেল টু আমাৰ কিমান হ'ব 11 মানে 111 সেইটোকে আমি ইষ্টিমেটত কৰিম এবাৰ 25টো কিহৰ ওচৰত যাওঁ গম পোৱানে 25টো 30ৰ ওচৰত আমাৰ 3ৰ ঘৰ এইটো 1ৰ 25টো আমাৰ 30 পাতিম 86টো আমি কিমান পাতিম 86টো আমাৰ 90ৰ ওচৰৰ সংখ্যা এতিয়া প্লাছ কৰা 0 9 প্লাছ 3 ইজ ইকুৱেল টু কিমান হ'ব কিমান হ'ল এতিয়া 120 আৰু 111 120 আৰু 111 ঠিক আছে এইটো আমাৰ কি হ'ব থাৰ্টি ওৱানটো আমাৰ থাৰ্টি ধৰিব লাগিব তাৰপিছত আছে 54 এইটো আমাৰ প্লাছ কৰিব লাগে প্লাছ কৰিলে কিমান হ'ব চোৱাচোন 4 প্লাছ 1 ইজ ইকুৱেল টু 5 5 প্লাছ 3 ইজ ইকুৱেল টু 8 85 হ'ব মানে এতিয়া 31টো আমি কিমান ধৰিম 30 ওচৰৰ সংখ্যা মানে 31টো 30ৰ ওচৰৰ সংখ্যা গতিকে 30 ধৰিম নেক্সট 54টো আমাৰ কিমানৰ ওচৰৰ 50ৰ ওচৰত 0 5 প্লাছ 3 80 আৰু 85 একেটা বা 80 কেজি বা
85 কেজি একটা 80 কেজি বা 85 কেজি তাহলে নেক্সট এটা এটাও তেনেকুৱা আছে কিন্তু তোমালোকক নালাগে এবিলাক আকৌ আগত আহে আহিলে তিনিটা ভিতৰতে এটা আহিব ইমান এটা মানে জৰুৰী নহয় মানে ইমান ইম্পৰ্টেণ্ট নহয় ঠিক আছে এই তিনিটা কৰিব নালাগে পিছত পাবা ভালকে তেতিয়া জানিলে এতিয়া জানিব নালাগে ঠিক অকণমান তাৰপাছত চোৱাচোন ৰিভিজন এক্সাৰচাইজ ৰিভিজন এক্সাৰচাইজ এইকেইটা ছাবট্ৰেক্ট কৰিবলৈ দিছে এইকেইটা পাৰিবা নেক্সটটো কৈছে হুইচ ইজ গ্ৰেটাৰ মানে এইকেইটাৰ ভিতৰত কোনটো আটাইতকৈ ডাঙৰ হয় মানে দুটাৰ ভিতৰত কোনটো ডাঙৰ হয় তোমালোকে কৰি চাব লাগিব মাইনাছ কৰি চাব লাগিব 899ৰ পৰা 298টো মাইনাছ কৰি চাবা আৰু 996ৰ পৰা 276টো মাইনাছ কৰি যিটো ডাঙৰ সংখ্যা পাবা সেইটোৱে হ'ব গেটাৰ ঠিক আছে ঠিক আছে নেক্সটটো চোৱা 512 ones মাইনাছ 20 tens and 20 ones এইকেইটা মাইনাছ কৰিব লাগে 512 ones মানে কি বাৰু এতিয়া ৰিভিজন এক্সাৰচাইজ পঢ়াই আছোঁ দেই -20 10 20 ones ইজুকুৱেল টু কিমান হ'ব 512 ones মানে হ'ল 512 -20 10 and 20 ones মানে হ'ল 20 tens কিমান হ'ব 10 লগত 22 প্লাছ কৰি দিয়া 220 এতিয়া মাইনাছ কৰা মাইনাছ কৰিলে কিমান পাম আমি মাইনাছ কৰাচোন 512ৰ পৰা 220 মাইনাছ কৰা 211ৰ পৰা হেৰি কৰিলে কিমান থাকিব 9 থাকিব 4 মানে তলত ইজিকুৱেলটো আমাৰ কিমান হ'ব 200 9 tens and কিমান হ'ব 2 ones মানে আমি কিমান পাইছিলোঁ এইটো আমি মাইনাছ কৰি কিমান পাইছিলোঁ 292 এইটো লিখিব লাগিব 200 9 tens and 2 ones বুজি পাইছা বুজি পাইছা চাগে নেক্সট 4 টো চোৱা এনেকৈ কৰিবা ঠিক আছে নেক্সটটো চোৱাচোন মনীষা ব্ৰেক 350 bones চি চল 275 bones হাউ মেনি বাঞ্চ ৱেৰ লেফ্ট উইথ হাৰ বাঞ্চ মানে মনীষা নামৰ ছোৱালীজনীৰ হাতত 350টা কেক এটা বন বন যে ব্ৰেড বন গোল গোল এনেকুৱা পিঠা নিচিনা ঠিক তেনেকুৱা মানে মিঠাই আছিলে 350 তাৰপাছত তাই বিক্ৰী কৰিলে 275টা আৰু লেফ্ট কিমানটা থাকিলে মাইনাছ কৰি দিলে হ'ল ঠিক আছে নেক্সটটো চোৱা ফিল ইন দ্য ব্লেংকছ ড্ৰেছ ইজ 20 tens লেছ দেন 85 অঁ 850 পৰা 20 tensটো মাইনাছ কৰি দিব লাগে 20 tensত আমাৰ কিমান হ'ব 20 tensত 850 পৰা 20 tens মানে 20 নহয় জানো 20 মাইনাছ কৰিলে কিমান হ'ব 650 আনচাৰটো হ'ল 650 ইজ
20 tens less than নাইন গলে ওয়ান থাকে
ইয়াত মানে জিরো বহাব লাগবে টেন টেন হলে আমি কি করব লাগবে ইয়ার পা ওয়ান এটা আনব লাগবে মানে ওয়ান এটা আনলে কি হব ইয়াত ফাইভ পা সিক্স সিক্স বহাই দিব সিক্স টু আহিলে জিরো টু আহিলে কি থাকলে অকল থ্রি থাকবে মানে ইয়ার পা ওয়ান এটা লো দিল ইয়াত ফাইভ থাকলে ফাইভ পা থ্রি হলে টু থাকে এটা বুঝি পাইছা নয় থ্রি টু বুঝি এই সংখ্যাকেইটার ভিতর বহাই পেলাই কৰিব মানে মেন্টাল মেথছৰ নিচিনা ঠিক আছে আজি এইখিনি ফ'ৰ জি এইকেইটা অংক কৰিবা আৰু ৰিভিজন এক্সাৰচাইজখিনি কৰিবা এইখিনি কৰিলে হ'ব ৱৰ্কশ্বিটটো মই পিছত দেখাম এইখন ছবি ঠিক আছে ভালদৰে পঢ়া শুনা কৰিবা এইখিনি কৰিবা আৰু নোৱাৰিলে ক'বা ফোন চোন কৰিবা তোমালোকে যদি পৰা নাই ফোন কৰিবা আমি শিকাই দিম কোন কেনেকৈ কি আছিলে তেনেকৈ দেখুৱাম হোমৱৰ্কখিনি ভাল ধৰণে কৰিবা এতিয়া বহুত সময় পাইছা দুষ্ট নকৰিবা পঢ়া শুনাটো বাদ নিদিবা খেলা ধূলাও কৰিবা টিভিও চাবা মাজতে পঢ়া শুনাটো ভালকৈ কৰি থাকিবা আজিলৈ ইমানতে সামৰো ভালকৈ থাকিবা ঠিক আছে।